নমস্কাৰ, শিক্ষা সম্পৰ্কে আদি গুৰুত্বপূৰ্ণ তথ্য লৈ আহিছোঁ। আপোনালোকে হয়তো হায়াৰ ছেকেণ্ডাৰী পাছ কৰিছে বা কৰিব, নতুবা ডিগ্ৰীৰ ৰিজাল্ট দিব বা দিলে। গতিকে এইখিনি মুহূৰ্তত আপুনি কি পঢ়িম কি নপঢ়িম এনেকুৱা এটা কণ্ডিশ্যনত আছে, আৰু বহুতৰে ল পঢ়িবলৈ ইচ্ছা থাকে। যদি আপুনি ল পঢ়িম বুলি ভাবিছে, তেনেহ'লে দিছপুৰ ল কলেজত আপুনি ল পঢ়িব পাৰে। দিছপুৰ ল কলেজ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত। তাত আপুনি 5 ইয়াৰ্ছ BA LLB কোৰ্চ কৰিব পাৰে আৰু 3 বছৰীয়া LLB কোৰ্চ কৰিব পাৰে। 2023-24 শিক্ষাবৰ্ষৰ বাবে ফৰ্ম দিয়া আৰম্ভ হৈছে। আপোনালোকে ৱেবছাইটত যাব লাগিব। ৱেবছাইটটো ইয়াতে ডাইৰেক্ট দিয়া নাই, তথাপি আপুনি যদি গুগলত যায় আৰু দিছপুৰ ল কলেজ বুলি মাৰে, চাৰ্চ কৰে, তেনেহ'লে আপুনি ৱেবছাইটটো পাব আৰু তাৰ পৰা ফৰ্ম ল'ব পাৰিব। এতিয়া বয়সৰ সময়সীমা কৈছে BCI আৰু GU ৰুলছ মতে, আৰু ইলিজিবিলিটি ক্ৰাইটেৰিয়াৰ ভিতৰত আপুনি মাৰ্কছটো চাব, 10+2 নতুবা ডিগ্ৰীত BA LLB বা LLBৰ বাবে। আপুনি জেনেৰেল কেণ্ডিডেট যদি হয় 45% মিনিমাম মাৰ্কছ, মানে 45% ডাউন হ'ব নালাগিব, বিলো হ'ব নালাগিব। OBC যদি কেটেগৰী তেনেহ'লে আপুনি 42% ডাউন হ'ব নালাগিব, বিলো হ'ব নালাগিব। আৰু SC ST যদি হয় তেনেহ'লে আপুনি 40% বিলো হ'ব নালাগিব। 10+2 ষ্টেণ্ডাৰ্ড আৰু ডিগ্ৰী এক্সামিনেশ্যন ৰেচপেক্টিভলি। গতিকে এইখিনিয়ে তথ্য আছিলে। আপুনি ৱেবছাইটটো ভিজিট কৰক, দিছপুৰ ল কলেজ, আৰু ফৰ্মখন ফিল আপ কৰি আপুনি 500 টকা এটা দিব লাগিব আৰু আপুনি আবেদন কৰিব পাৰিব। ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আপুনি আবেদন কৰক, আৰু যদি ভিডিঅ'টি আপোনাৰ বাবে প্ৰয়োজন অহা বুলি ভাবিছে, তেনেহ'লে এটা লাইক কৰিব বা কমেণ্ট মাৰিব, নতুবা আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। এনেকুৱা ধৰণৰ ভিডিঅ' পুনৰ লৈ আহিম। তেতিয়ালৈকে বিদায় লৈছোঁ।